Hi guys, so আজি আমি এটা এক্সাম্পলৰ পৰা ষ্টাৰ্ট কৰিম যিটো NCERT এক্সাম্পল ইট ইজ 2.6 আৰু ইয়াত কোৱা হৈছে কি টু ক্লকছ আৰ বিং টেষ্টেড এগেইনষ্ট এ ষ্টেণ্ডাৰ্ড ক্লক লোকেটেড ইন এ নেশ্যনেল লেবৰেটৰী এট 12 noon বাই দ্য ষ্টেণ্ডাৰ্ড ক্লক দ্য ৰিডিংছ অফ দ্য টু ক্লকছ আৰ দিছ চ' দুটা তোমাৰ কি আছে ঘড়ী আছে নেশ্যনেল লেবৰেটৰীত তো 12টা যেতিয়া বাজিছে তেতিয়া দুইটা ঘড়ীৰ টাইমবোৰ এনেকুৱা আছে এটা হৈছে এইটো ক্লক 1 এইটো ক্লক 2 অ'কে চ' কি তোমাক ফাইণ্ড আউট কৰিব দিছে ইফ ইউ আৰ ডুইং এন এক্সপেৰিমেণ্ট ডেট ৰিকুৱাৰ্ছ প্ৰিচিশ্যন টাইম ইণ্টাৰভেল মেজাৰমেণ্ট হুইচ অফ দ্য টু ক্লকছ উইল ইউ প্ৰিফাৰ অ'কে যদি প্ৰিচিশ্যন টাইম ইণ্টাৰভেল মেজাৰ কৰিবলৈ তুমি ঘড়ী এটা ব্যৱহাৰ কৰা তেতিয়া কোনটো ঘড়ী তুমি ইউজ কৰিবা কোনটো ক্লক তুমি ইউজ কৰিবা সেইটো তোমাক সুধিছে চ' এতিয়া কি হৈছে তোমাৰ 12টা বাজিছে হয় নে নহয় 12টা বজাত তোমাৰ যিটো ক্লক 1 মানডে কিমান দেখাইছে সি 12টা 5 দেখাইছে চৰি 12:05 দেখাইছে টিউজডে কিমান দেখাইছে 12:15 দেখাইছে ঠিক আছে দেন ৱেডনেছডে কিমান দেখাইছে 11:59:08 দেখাইছে থাৰ্ছডে কিমান দেখাইছে ইমান দেখাইছে তো চিমিলাৰলি এনেকৈ ছানডেলৈকে এইটো দেখাইছে ঠিক আছে দেন এগেইন ক্লক 2 যিটো আছে ক্লক 2 তোমাৰ কিমান দেখাইছে মানডে 10:15 দেখাইছে তো 10:14:59 দেখাইছে টিউজডে এণ্ড on Wednesday it shows that 10:15:18 okay so this is the time of clock 2 during all the days and this is the time of clock 1 during all the days so now which clock you are going to prefer for precision time interval তো precision time interval কাৰণে কোনটো তুমি মেজাৰ কৰিবা তো তুমি ইয়াত এটা ইম্পৰ্টেণ্ট বস্তু হৈছে কি ইয়াত 12টা বাজিছে চ' তুমি ভাবিবা যে মই 12টা থকা ক্লকটো লওঁ কাৰণ 12টা বেছি ওচৰত আছে 10টাটো বহুত তোমাৰ দূৰত আছে বাট দেট ইজ নট কাৰেক্ট আটাইতকৈ ইম্পৰ্টেণ্ট কথা হৈছে কি এই যে ক্লক 1টো কিমান চেঞ্জ হৈছে এইটো চাব লাগিব গোটেই এই 7 ডেজত কিমান চেঞ্জ হৈছে হোৱাট ইজ দ্য চেঞ্জ ইন ক্লক 1 ডিউৰিং দিছ অল ডেজ চ' ইয়াত তুমি 12টাৰ পৰা 5 গৈছে এবাৰ 12টাৰ 1:15 গৈছে চ' কিমান ডিফাৰেঞ্চ আহিছে 12টাৰ এই বস্তুটো কিমান ডিফাৰেঞ্চত আছে সেইটো চাব লাগিব তো কিমান পাইছে the range of variation over the 7 days এই 7 days variation কিমান ইহঁতৰ 162 সেকেন্ড কাৰ কাৰণে ক্লক 1 টো কিমান দেখাইছে 162 সেকেন্ড ভেৰিয়েশ্যন মানে ইমান ভেৰিয়েশ্যন আছে সাপোজ কোনোবা এদিন দিনা ইমান দেখাইছে দেন ইমান তো গোটেইখিনি ভেৰিয়েশ্যন মানে কিমান 1 মিনিটত 60 সেকেন্ড হয় তো all days this 7 days the variation of the 7 days is 162 সেকেন্ড তুমি চাব পাৰা চেক কৰি দে তো ভেৰিয়েশ্যন কিমান আছে 162 সেকেন্ড আৰু ক্লক 2টো তোমাৰ ভেৰিয়েশ্যন কিমান ক্লক 2টো ভেৰিয়েশ্যন কিমান অনলি 31 সেকেন্ড তাৰমানে কি বস্তুটো ইয়াৰ যিটো ভেৰিয়েশ্যন যিটো ফ্লাকচুৱেশ্যন একদম কম ঠিক আছে ইয়াৰ মানে ইমান চেঞ্জ হৈ থকা নাই বস্তুটো একদম ফিক্সড আছে আৰু ই মানে কি বহুত বেছি চেঞ্জ হৈছে চ' সেইকাৰণে ইয়াৰ ভেৰিয়েশ্যন কিমান আছে 162 সেকেন্ড কেতিয়াবা 5 হৈ গৈছে কেতিয়াবা 1.15 হৈ গৈছে কেতিয়াবা 11:59 হৈ গৈছে sometimes it gets 12:150 sometimes it's shown that 11:59:15 no but in case of a clock 2 the variation is very small that is only 31 second so যাৰ ভেৰিয়েশ্যন কম সেই ঘড়ীটো বেছি লাভ কাৰণ কিয় সেই ঘড়ীটো মই ফিক্স কৰি দিব পাৰোঁ এই ঘড়ীটো যদি মই 12টাত লগাই দিওঁ তেনে কি দেখাব কাৰেক্ট টাইম দেখাব ইয়াৰ ভেৰিয়েশ্যন যিহেতু কম চ' ভেৰিয়েশ্যন কম হোৱা বস্তুটোহে তুমি সলাই ল'ব লাগে হয়নে নহয় চাপ'জ বস্তু এটা ষ্টেবল হৈ আছে ষ্টেবলটো বেছি লাভ আমাৰ যদি এনেকৈ উল্টা পোল্টা ভেৰিয়েশ্যন দেখা থাকে তাৰমানে সেই বস্তুটো কি ইমান মানে একচেপ্টেবল নহয় চ' দেয়াৰফৰ ইউ হেভ টু চুজ দ্য ক্লক 2 তো আমি কি ল'ব লাগিব ক্লক 2টো আমি ল'ম ঠিক আছে চ' ডেটছ ৱাই উই হেভ চুজেন দ্য ক্লক 2 ডিউ টু ইটছ স্মল ভেৰিয়েশ্যন অ'কে ইট উইল বি মোৰ প্ৰিচিয়াছ অ'কে চ' বিকজ ইয়াৰ যিটো এৰৰটো আমি ফিক্স কৰি দিব পাৰিম দেন ইট উইল শ্ব' এ গুড ৰিজাল্ট নাও কম্বাইনেশ্যন অফ এৰৰ্ছ তো এৰৰবিলাক আমি পঢ়িছিলোঁ ওৱান ইজ কল এবছুলেট এৰৰ absolute one is called mean absolute error all these things na so suppose there are two physical quantities a and b দুটা physical quantity আছে a আৰু b and their measured value মানে কি যেটো তুমি এক্সপেৰিমেন্ট কৰি কেনে পাইছা তো measured value টো কিমান ধৰিছে a plus minus del a আৰু এটা কিমান b plus minus del b so what does it mean a plus minus del e মানে কি a টো কি ভ্যালু তাৰ true value this is true value মানে exact value তো মেজাৰমেণ্ট কৰোঁতে কিমান এৰৰ আছে তাৰ প্লাছ ডেলে হ'ব পাৰে আৰু নহ'লে মাইনাছ ডেলে হ'ব পাৰে ঠিক আছে তাৰমানে ছাপ'জ ট্ৰু ভেলুটো 5
তো প্লাছ মাইনাছ কিমান দিছোঁ 0.1 তাৰমানে মিজাৰ ভেলুটো মই কিমান পাইছোঁ হয় 5.01 অৰ 4.99 ঠিক আছে তো সেইটো তোমাৰ মিজাৰ ভেলু পাইছোঁ চ' this is the measured value now del a to কি তোমাৰ absolute error in a del b to কি absolute error in b ঠিক আছে so these are the absolute error and this is the measured value and a to কি true value আৰু b to কি true value now suppose তুমি কেনেকৈ লিখিব বিচাৰিছা there is a another quantity that is called z equal to কিমান a plus b suppose ঠিক আছে now we have to find out the error in z ত কিমান error আছে এইটো আমি চাব লাগে তো z equal to a plus b হয় নহয় তো এতিয়া যদি জেডৰ এৰৰটো কিমান ডেল জেড হয় ঠিক আছে জেডৰ যিটো এৰৰ সাপোজ দ্য এৰৰ ইন জেড ইজ ডেল জেড দেন ইট কেন বি ৰিটেন এজ জেড প্লাছ মাইনাছ ডেল জেড এনেকৈ লিখিব পাৰোঁ তেতিয়া এটো মই কেনেকৈ লিখিম এ কিমান আছিলে মেজাৰ্ড ভেলুটো এ প্লাছ ডেল এ ঠিক আছে বিটো কেনেকৈ লিখিম প্লাছ থাকিব বি প্লাছ মাইনাছ ডেল বি ঠিক আছে কাৰণ জেডৰ যদি মেজাৰ্ড ভেলুটো কিমান হয় জেড প্লাছ মাইনাছ ডেল জেড এৰ কিমান হ'ব এইখিনি হ'ব বিৰ কিমান হ'ব এইটো হ'ব চ' সেইকাৰণে আমি বহাই দিছোঁ ইয়াত দেন চিম্প্লিফাই কৰা এ আৰু প্লাছ বি এইটো এক্সট্ৰাকৈ আনা দেন এইটো প্লাছ মাইনাছ থাকিব আৰু এইফালে কিমান আহিব ডেল এ প্লাছ মাইনাছ ডেল বি অ'কে চ' নাও ইফ ইউ কম্পেয়াৰ দেন ডেল জেড ইকুৱেল কিমান আহিব এইখিনি আহিব হয় নহয় কাৰণ জেড মানেতো এ বি এই বস্তুটো কেঞ্চেল যাব হয় নহয় কাৰণ জেড ইকুৱেল এ বি হৈছে চ' দিছ কেঞ্চেল গুচি যাব নাও ডেল জেড ইকুৱেল কিমান হ'লোঁ এইখিনি পালোঁ আমি চ' ডেল জেড কেন বি ৰিটাৰ্ণ এজ এইটো ঠিক আছে ডেল এ প্লাছ মাইনাছ ডেল বি তাৰ মানে এতিয়া এই ডেল জেড যিটো দিছ ইজ দ্য এবছলিউট এৰৰ ইন জেড এতিয়া হোৱাট ইজ দ্য মেক্সিমাম এৰৰটো কিমান হ'ব সদায় অলৱেজ ইউ হেভ টু টেক দ্য মেক্সিমাম এৰৰ তো ডেল জেডটো কেনেকৈ লিখিবা ডেল এ প্লাছ ডেল বি ডেট উইল বি দ্য মেক্সিমাম এৰৰ আৰু মিনিমাম এৰৰটো কিমান হ'ব ডেল এ মাইনাছ ডেল বি হ'ব হয় নহয় বিকজ দেৰ ইজ এ প্লাছ মাইনাছ চাইন ইজ দেয়াৰ চ' অলৱেজ কনচিডাৰ দিছ মেক্সিমাম ভেলু অফ দ্য এৰৰ সদায় মেক্সিমাম ভেলুটো ল'ব লাগে চ' ডেল জেডত কিমান হ'ব মেক্সিমাম এৰৰ ডেল এ প্লাছ ডেল বি ঠিক আছে নাও ইফ জেড ইজ এ মাইনাছ বি নাও জেড ইকুৱেল কিমান ধৰিলোঁ আমি এ প্লাছ বি ধৰিছোঁ না এ প্লাছ বি ধৰোঁতে ডেল জেড কিমান পালোঁ ডেল এ প্লাছ ডেল বি হয় নাই তো যদি তোমাৰ জেডটো এ মাইনাছ বি হয় দেন তোমাৰ কি হ'ব যদি এ মাইনাছ বি হয় দেন হোৱাট উইল হেপেন ডেল জেড দেট ইজ দ্য এবছলিউট এৰৰ দ্য মেক্সিমাম এবছলিউট এৰৰ ইজ এগেইন ছেম দেট ইজ ডেল এ প্লাছ ডেল বি হ'ব ঠিক আছে তোমাৰ জেড ইকুৱেল টু এ প্লাছ বি হ'লে হোৱাট ইজ দ্য মেক্সিমাম ভেলু অফ এৰৰ ডেল এ প্লাছ ডেল বি এণ্ড চিমিলাৰলি জেড ইকুৱেল টু এ মাইনাছ বি যদি এ মাইনাছ বি হয় দেন অলছ' এইটোৱে হ'ব ঠিক আছে চ' এইটো প্ৰুভ কৰি চাব পাৰা অৰ জাষ্ট ইউ হেভ টু কিপ ইন মাইণ্ড অ'কে চ' ইয়াৰ পৰা আমি কি গম পালোঁ যে এটা গম পালোঁ কি যদি ডেল জেডটো তোমাৰ কিমান হ'ব পাৰে ডেল এ প্লাছ বি আৰু নহ'লে কিমান হ'ব পাৰে এ মাইনাছ বি ন চ' ইফ জেড ইকুৱেল টু এ প্লাছ বি হয় দেন কিমান হ'ব ডেল জেডটো কিমান হ'ব মেক্সিমাম ভেলু ডেল এ প্লাছ ডেল বি ঠিক আছে চিমিলাৰলি যদি জেড ইকুৱেল কিমান হয় এ মাইনাছ বি হয় দেন ডেল জেডটো কিমান হ'ব তোমাৰ ডেল এ মাইনাছ ডেল বি অ'কে চ' দিছ ইজ দ্য থিং চ' ইয়াত তোমাৰ কি হ'ব মেক্সিমাম এৰৰটো সদায় ডেল এ প্লাছ ডেল বি হ'ব ঠিক আছে চ' এই বস্তুটো ইম্পৰ্টেণ্ট যে কেনেকৈ লিখিছা চ' ইউ ডণ্ট হেভ টু কনচিডাৰ দ্য মাইনাছ চাইন ইফ ইউ কনচিডাৰ দ্য মাইনাছ চাইন ডেট উইল গিভ ইউ দ্য মিনিমাম এৰৰ হৈছে চ' সেইকাৰণে তুমি মেক্সিমাম এৰৰ চাব লাগিব আৰু এইটো কেনেকৈ লিখিবা ডেল জেড ইকুৱেল টু এ প্লাছ বি ত' এই বস্তুটো মনত ৰাখিবা সদায় হা বস্তুটো মনত ৰাখিবা যে কেনেকৈ তুমি কৰিব পাৰা তাৰমানে যেতিয়া জেড ইকুৱেল টু এ প্লাছ বি থাকে দেন এগেইন ডেল জেড ইকুৱেল টু ডেল এ প্লাছ ডেল বি দিছ দ্য মেক্সিমাম এৰৰ এণ্ড জেড ইকুৱেল টু এ মাইনাছ বি থাকিলেও মেক্সিমাম এৰৰটো কিমান হ'ব ডেল এ প্লাছ ডেল বি এই ফৰ্মুলাটো মনত ৰাখিব লাগিব লেটছ টেক এন এক্সাম্পল ইয়াত কৈছে কি দ্য টেম্পাৰেচাৰ অফ দ্য টু বডিজ মেজাৰ্ড বাই দ্য থাৰ্মোমিটাৰ অ'কে থাৰ্মোমিটাৰ এটাই তোমাৰ দুটা বডিৰ টেম্পাৰেচাৰ মেজাৰ কৰিছে এটাৰ কিমান পাইছে T1টো কিমান পাইছে 20 ডিগ্ৰী চেণ্টিগ্ৰেড প্লাছ মাইনাছ 0.5 ডিগ্ৰী চেণ্টিগ্ৰেড তাৰমানে কি এই বস্তুটো কি এইটো হ'ল তাৰ ট্ৰু ভেলু এণ্ড দিছ ইজ দ্য এবছলিউট এৰৰ চ' দ্য টোটেল ইজ কল্ড দ্য মেজাৰ্ড ভেলু ঠিক আছে চিমিলাৰলি হোৱাট ইজ দ্য টেম্পাৰেচাৰ মেজাৰ্ড বাই দ্য thermometer for the second body that is 50 degree plus minus 0.5 degree so here meaning to key so this is the true value of the body and this is the absolute error so therefore this total value is called
টোটেল ভেলুটো কি বুলি কোৱা হয় মেজাৰ্ড ভেলু তাৰমানে ইয়াৰ যেটো এক্সপেৰিমেণ্ট কৰোঁতে কিমান হ'ব পাৰে তাৰ মেজাৰ ভেলু হয় 50 ডিগ্ৰী প্লাছ 0.5 ডিগ্ৰী হ'ব আৰু নহ'লে 50 ডিগ্ৰী মাইনাছ 0.5 ডিগ্ৰী হ'ব তাৰমানে তাৰ ৰেঞ্জটো সিমানত থাকিব ঠিক আছে নাও ইউ হেভ টু ফাইণ্ড আউট দ্য কেলকুলেট দ্য টেম্পাৰেচাৰ ডিফাৰেঞ্চ এণ্ড এৰৰ এতিয়া সিহঁতৰ মাজত কি ওলাব লাগে তুমি টেম্পাৰেচাৰ ডিফাৰেঞ্চ আৰু এৰৰটো কেলকুলেট কৰিব লাগে ঠিক আছে কেনেকৈ কৰিবা তুমি কেলকুলেট এতিয়া চ' ইটছ ইজি চ' কেনেকৈ কৰিবা তুমি চোৱা টেম্পাৰেচাৰ কিমান আছিল ইয়াত 50 ডিগ্ৰী চেণ্টিগ্ৰেড দিছ ভেলু ইজ কি ট্ৰু ভেলু দিছ ভেলু ইজ ট্ৰু ভেলু these are the errors of the T1 and T2 now what is the difference প্ৰথমতে সদায় যেতিয়া ডিফাৰেঞ্চ ওলাব সদায় ট্ৰু ভেলুটো মাইনাছ কৰিবা ট্ৰু ভেলু কোনটো এটা আছে 50 ডিগ্ৰী আৰু এটা আছে কি 20 ডিগ্ৰী তো ট্ৰু ভেলুটো মই মাইনাছ কৰি দিওঁ ট্ৰু ভেলুটো মাইনাছ কৰিলে কিমান হ'ব 50 ডিগ্ৰী মাইনাছ 20 ডিগ্ৰী ইফ ইউ ৱান্ট টু কেলকুলেট ডিফাৰেঞ্চ হয় নহয় তো ডিফাৰেঞ্চটো কেলকুলেট কৰিছোঁ তো কিমান হ'ব এইটো 30 ডিগ্ৰী ট্ৰু ভেলুটো 30 ডিগ্ৰী আহিলে নাও ইউ চি হোৱাট ইজ দ্য error associated with this T1 তো T1 ত তোমাৰ absolute error কিমান 0.5 ডিগ্ৰী T2 ত তোমাৰ কিমান 0.5 ডিগ্ৰী তো মই আগতেই কৈছোঁ তোমাৰ z ইকুৱেল টু যদি a প্লাছ b হয় অৰ z ইকুৱেল টু a মাইনাছ b তাৰ এৰৰটো সদায় কিমান হ'ব মেক্সিমাম এৰৰটো del a প্লাছ del b দিছ ইজ আ মেক্সিমাম এৰৰ কিন্তু এণ্ড অলৱেজ উই হেভ টু টেক দ্য মেক্সিমাম এৰৰ তো ইয়াত কি আছে a মাইনাছ b টাইপ আছে হয় নহয় কাৰণ এইটো T2 মাইনাছ T1 আছে so this is like a minus b then what is the absolute error associated with this t dash del a plus del b হ'ব তো এৰৰটো কি ক'বলৈ সদায় যোগ কৰিব লাগিব তাৰমানে ইয়াত এটা এৰৰ কিমান 0.5 ডিগ্ৰী আৰু এটা কিমান দিছ ইজ 0.5 ডিগ্ৰী এইটো ঠিক আছে তো দুইটা যোগ কৰি দিয়া যোগ কৰিলে আমি কিমান পাম প্লাছ মাইনাছ আহি যাব সদায় 1 ডিগ্ৰী চেণ্টিগ্ৰেড বিকজ 0.5 ইনটু প্লাছ 0.5 কিমান 1 ডিগ্ৰী চেণ্টিগ্ৰেড চ' সেইকাৰণে এই দুটা বস্তু কি কৰিলোঁ আমি এড কৰিলোঁ 0.5 ডিগ্ৰী এণ্ড দিছ 0.5 ডিগ্ৰী আমি কি কৰিলোঁ এড কৰি দিছোঁ ঠিক আছে এখন সদায় মেক্সিমাম এৰৰ যেতিয়া উলিয়াবা দেন ইউ হেভ টু অলৱেজ এড দ্য এবছুলেট এৰৰ্ছ ফ্ৰম দিছ টু ফৰ্মুলা ঠিক আছে এইটো জেড ইকুৱেল এ প্লাছ বি হ'ব পাৰে বা জেড ইকুৱেল এ মাইনাছ বি হ'ব পাৰে বাট এবছুলেট এৰৰ ইজ অলৱেজ ডেল এ প্লাছ ডেল বি চ' সেইকাৰণে এইটো বস্তু ট্ৰু ভেলুটো মই মাইনাছ কৰি দিছোঁ we have to minus because we are going to calculate a difference but for the absolute error that is associated with T1 and T2 we have to add okay so this is the final answer and এই কোৱেশ্যনটো তোমাৰ বহুত বাৰ আহিছে ফাইনেলত তোমাৰ এই কোৱেশ্যনটো বহুত বাৰ আহিছে ঠিক আছে ওকে তো এই কোৱেশ্যনটো তোমালোকে চাবা এইটো এনচাৰ চ' বেলেগ ধৰণে দিয়া থাকে কেতিয়াবা তো ইউ হেভ টু ফাইণ্ড আউট দ্য absolute error then error of product and quotient মানে কি তোমাৰ ডিভিজন এতিয়া যদি তোমাৰ z টু a প্লাছ b নহয় ছাপ'জ z ইকুৱেল কিমান a b অনলি a b ছাপ'জ z ইকুৱেল কিমান অনলি a ইনটু b দেন হোৱাট ইজ দ্য এৰৰ এছ'চিয়েটেড উইথ z তেতিয়া কি কৰোঁ মই এগেইন ছেম কৰোঁ z প্লাছ ডেল z কৰি দিওঁ হয়নে নাই তো a জেগাত কি বহাই দিম a প্লাছ ডেল a b জেগাত কি বহাই দিম b প্লাছ ডেল b নাও কি হ'ব a ইনটু b del a ইনটু b হয়নে দেন এগেইন a ইনটু del b এইটো এগেইন a ইনটু del b এইটো আহিলে ঠিক আছে তো এইটো পালোঁ নাও দিছ টু থিংছ আৰ del a আৰু del b টো কি এবছুলেট এৰৰ এণ্ড ইট ইজ ভেৰি স্মল এতিয়া যদি স্মল কোৱাণ্টিটি দুটা মই মাল্টিপ্লাই কৰি দিওঁ ছাপ'জ 0.01 আৰু এটা দিছোঁ কি 0.001 দুটা যদি মই মাল্টিপ্লাই কৰি দিওঁ এইটো কি হ'ব আৰু বেছি স্মল হৈ যাব না আৰু বেছি স্মল হৈ যাব চ' ডেটছ ৱাই উই কেন ইগন'ৰ অৰ উই কেন নেগলেক্ট ডেট টাৰ্ম চ' আমি এই টাৰ্মটো কি কৰিছোঁ নেগলেক্ট কৰিছোঁ ঠিক আছে এই টাৰ্মটো ধৰা নাই দেন কিমান হৈ গ'ল জেড প্লাছ ডেল জেড ইকুৱেল টু এই তিনিটা টাৰ্ম থাকিলে এইটো লিখিলা ঠিক আছে নাও ডিভাইড দ্য লেফ্ট হেণ্ড ছাইড বাই জেড জেড দি এক মই লেফ্ট হেণ্ড ছাইডটো ডিভাইড কৰিছোঁ ৰাইট হেণ্ড ছাইডটো মই কিহেদি ডিভাইড কৰিম জেড মানে কিমান আছিলে এ বি আছিলে এইফালে যদি জেড কৰিছোঁ এইফালে কি কৰিম এ বি কৰিম মই ঠিক আছে বিকজ জেড ইকুৱেল এ বি নাও এইটো কি পাম এতিয়া মই this will be like a plus del z by z তো এইটো কেনেকুৱা হ'ব 1 এইটো 1 আহি যাব নহয় প্লাছ del a by a কাৰণ b b কেঞ্চেল যাব এণ্ড ইয়াত কিমান হ'ব a কেঞ্চেল যাব থাকিব কিমান del b by b চ' এইটো পাম হয়নে নহয় নাও কম্পেয়াৰ দিছ টাৰ্ম উইথ দিছ এইটো 1 কেঞ্চেল গ'ল চ' কিমান আহিব del z by del z এইটো হ'ব মেক্সিমাম এৰৰ অ'কে চ' দিছ ইজ কল্ড ৰিলেটিভ এৰৰ চ' ইয়াত কিমান হ'ব del z by z ইকুৱেল টু কিমান হ'ব del a by a plus del b by b okay
So this is the called the relative error when z equal to a into b. কিন্তু a into b হলে কেনেকুৱা হ'ব এনেকুৱা টাইপ হ'ব আমি z equal to a plus b কৰিলো এইমাত্ৰ a plus b কৰিছোঁ z equal to a minus b কৰিলো হয়নে এটো কৰিছোঁ now if z equal to a into b যদি z equal to a into b হয় তেতিয়া কেনেকুৱা হ'ব এটো টাইপ হৈ যাব ঠিক আছে and similarly if z equal to question বুলি কৈছে যেটো division a by b হয় if z equal to a by b then also del z by det কিমান হ'ব del a by a plus del same thing কিন্তু if z equal to a into b হয় then the relative error that is del z by z equal to this and if z equal to a by b then also del z by z equal to a এই ফর্মুলাটো মনত ৰাখিব লাগিব ঠিক আছে ইটস ভেৰি ইম্পৰ্টেণ্ট আৰু এন্ট্ৰেন্সত বহুত আহে গিৰা তো গম পালা যে এডিশন subtraction multiplication and division তাত তোমাৰ কেনেকৈ absurd errorটো ক্যালকুলেট কৰিব পাৰি ওকে নাও লেটস ডু এ প্ৰবলেম এটো চোৱা তো প্ৰবলেম কি কৈছে the resistance r equal to v by i এই ফৰ্মুলাটো গম পাইছা না তোমালোকে পাইছা না আগতে এটো v equal to ir যেটো v equal to ir হয় না তাৰ মানে r equal to কিমান হ'ব v by i হ'ব ওকে সো এটো কথা কৈছে যে r v by where v equal to কিমান 100 plus minus 5 volt এটো মানে কি ভ্যালু measured value যেতিয়া এনেকে টোটাল থাকিব that means that is measured value and I equal to কিমান 10 plus minus 0.2 ampere so this is also measured value find the percentage error in R very conceptual question find the percentage error in R এটো কেনেকৈ কৰিম আমি এতিয়া চোৱা V কিমান দি আছে তোমাৰ 100 plus minus 5 volt okay I কিমান দি আছে 10 plus minus 0.2 ampere that means what is the true value of V এইটো true value কিমান 100 what is the true value of I 10 true value মানে exact value and this is the error associated with V that is absolute error of V absolute error of I তাৰ মানে কিমান যেটো true value তুমি কিমান পালো true value of V is 100 true value এটো হা absolute error কিমান 5 I কিমান true value 10 del I কিমান 0.2 কি ওলাব দিছে তোমাক পার্সেন্টেজ এরর ওলাব দিছে এটা নাও কার পার্সেন্টেজ এরর ওলাব দিছে r ৰ সো r ইকুয়াল কিমান হৈ আছে v by i টাইপ হৈছে নাই সো ইট লুক লাইক z ইকুয়াল টু কিমান a by b টাইপ হৈ আছে সেম ফর্ম হৈ আছে the form is same you can see here now from this we can say that ইয়াত আমি কার উলিয়াইছিলো z ৰ উলিয়াইছিলো ইয়াত কার উলিয়াই r উলাব লাগে একেই হৈ আছে বস্তু খালি ভ্যালু কিটা চেঞ্জ হৈছে তো কিমান হ'ব কিমান আছিল del z by z কিমান আছিল মত পৰিছে নে কিমান আছিল if del z by z কিমান আছিল del a by a plus del b by b ঠিক আছে ইয়াত আমি কার উলিয়াব লাগিব এবাৰ r ৰ উলিয়াব লাগে সো r ৰ উলিয়ালে কি হ'ব r ৰ উলিয়ালে কিমান হ'ব a জায়গাত কি হ'ব ইয়াত del r by r হ'ব হয় না কারণ del z by z আছিল ইয়াত a জায়গাত কি হ'ব del v by v হ'ব আৰু কিমান হ'ব del I by I হ'ব হয় না according to formula এটো maximum error হ'ব now put the values that what are the values of কিমান del r by del r কিমান হ'ব del v by v কিমান হ'ব 5 what is the true value of the v 100 del v মানে এটো আৰু এটো true value plus del I মানে কিমান 10 sorry not yes not 10 del I মানে কিমান 0.2 divided by 10 হৈছে then কিমান হ'ব এটো 0.05 plus 0.2 যদি 10 এ দি মই ডিভাইড কৰি কিমান পাম 0.02 তাৰ মানে কিমান 0.07 এটো পালো মই হয় নহয় 0.07 so this is the absolute error in R not absolute error this is the relative error in R তো এটো কি আছিল relative error টো মই ক্যালকুলেট কৰিলো according to formula now we have to calculate the percentage error তো percentage error টো কি আছিল when I multiply the relative error with 100 that will give you the percentage error
তো 100 মাল্টিপ্লাই কৰি দিওঁ তো 0.07ক মই 100 দি মাল্টিপ্লাই কৰিলে কিমান পাম 7 পাম so that is the 7% so that's why it is called the percentage error okay is it okay very simple খালি অলপ ভাবিব লাগিব so কেনেকৈ আনিছোঁ আমি z equal to a by b যিটো ফৰ্মুলা সেইটোত বহাই দিছোঁ ঠিক আছে ইয়াত আছিলে r equal to v by I okay ঠিক আছে now once again one more problem is there আৰু এটা প্ৰবলেম আছে তোমাৰ তো এই প্ৰবলেমটো তোমাৰ কি এই প্ৰবলেমটো তুমি চাব পাৰা অলপ বেলেগ ধৰণৰ প্ৰবলেম ওকে ইয়াত কৈ আছে কি টু ৰেজিষ্টাৰ্ছ অফ ৰেজিষ্টেঞ্চ R1 এনেকৈ R1 দি আছে তোমাৰ 100 প্লাছ মাইনাছ 3 দি আছে আৰু R2 কিমান দি আছে 200 প্লাছ মাইনাছ 4 দি আছে they are connected in series and they are connected in parallel okay use the relation and ইয়াত কি ওলাব দিছে তোমাৰ এৰৰ কেলকুলেট কৰিব দিছে না ওকে সো কেনেকৈ কৰিব দিছে অলপ কুৱেশ্যনটোত অলপ থাকি গৈছে বস্তু এটা তো এটা ফৰ্মুলা এটা থাকি গৈছে সো ইউ হেভ টু ফাইণ্ড আউট ওকে সো সিৰিজ কানেকশ্যন যেতিয়া কৰোঁ আমি তোমালোকে পাইছা নেকি আগতে যেতিয়া when I connect the resistor in series then what is the equivalent resistance R equal কিমান আছিলে R1 plus R2 ঠিক আছে R1 plus R2 এতিয়া R1 ৰ তোমাৰ ট্ৰু ভ্যালুটো কিমান হয় what is the true value 100 what is the true value of R2 200 what is the error absolute error associated with R1 3 what is the absolute error associated with R2 4 the R equal to R1 plus R2 তামানে কেনেকৈ হয় z equal to a plus b টাইপ হৈ আছে না তো তেতিয়া তোমাৰ absolute error টো কিমান হয় maximum error টো কিমান হ'ব সদায় প্লাস হ'ব ঠিক আছে then what is the R1 plus R2 কিমান হ'ব same thing তো প্ৰথমতে সদায় ট্ৰু ভ্যালুটো কৰিবা প্লাস আছে না ট্ৰু ভ্যালু প্লাস কৰিবা কিমান হ'ব 300 প্লাস মাইনাস দেন প্লাস হলে কি হ'ব সদায় absolute error or minus হলেও the absolute error is always we have to add so that will give you 7 so this is the final answer okay so this is the true value and this is the error that is associated with the equivalent resistance so that's why it is written 300 plus minus 7 ohm okay now the second most thing that is অলপ কি হয় তো অলপ ভাবিব লাগিব সেকেন্ড মোস্ট অফ কি হৈছে তোমাৰ সো ইয়াত তোমাৰ এটা বস্তু দি আছে এটা বস্তুটো কেনেকুৱা ধৰণৰ for parallel connection কেনেকুৱা আহে এনেকুৱা আহে equivalent resistance I think you got this formula 1 by R2 এইটো আহে তো R dash মানে কিমান হয় R1 R2 by R1 plus R2 আহিব এইটো আহিব চাব পৰা হা so what is the true value of R1 ৰ true value কিমান আছিল R1 মানে কিমান আছিল 100 plus minus 3 R2 মানে কিমান আছিল 200 plus minus 3 then what is the true value of R1 the true value of R1 is 100 just put 100 here what is the true value of R2 that is 200 then what is the R1 100 plus 200 so if you solve this then what is the R dash what is the equivalent resistance this is the true value of the equivalent resistance it whole true value 66.7 ohm etu দেখা পাইছা etu হৈ গল now question to তোমাৰ এটা relation দিয়া আছিল সেই relation to ইয়াত নাই উঠোৱা due to some printing mistake there is a relation if there this can be written as like this is the formula one is the formula is given R dash square del R1 by R1 square plus del R2 by R2 square okay so now we have calculated the value of R dash so R dash is the true value of the equivalent resistance so you have to find out del R dash so del R dash এই ফৰ্মুলাটো তোমাক দিয়া আছে তো del R dash মানে কিমান হ'ব এইটো নহব জানো এই ফৰ্মুলাটো তোমাক দিয়া আছে ঠিক আছে তো del R dash মানে কিমান হ'ব তোমাৰ del R dash যদি ইয়াৰ পৰা লিখো R dash স্কয়াৰ এইটো ইফালে গুচি যাব del R1 by R1 square R dash square r del R2 by R2 square ঠিক আছে তো ইয়াত আমি কাৰ ভ্যালু বহাই দিম এবাৰ now we have to put the value of R dash square so already we have calculated the value of R dash so R dash square মানে কিমান হ'ব এটো তুমি পাই যাবা ঠিক আছে then R1 square মানে কিমান R1 মানে কি the true value of R1 that is 100 so ইয়াত কি 100 বহাই দিছে ইয়াতে
এই বস্তুটো কিমান হৈছে 100 বহাই দিছে, এইটো 100 স্কোৱাৰ, সেইকাৰণে এইটো এনেকৈ লিখিছে, ঠিক আছে। দেন ডেল R1 মানে কি এবছলুট এৰৰ ডেট ইজ এছ'চিয়েটেড উইথ R1, কিমান আছিলে এবছলুট এৰৰ 3 হয়নে, দিছ ইজ দ্য এছ'চিয়েটেড উইথ R1, চ' দেৰ হয় that's why they have put this value here 3. Similarly again same thing, the R dash is squared by R2 square, so this is the value of R dash already we have calculated, and R2 means the 200, that is the true value of R2, a true value. And what is the del R2? Del R2 is the absolute error that is associated with R2, so it is 4. So after solving this you will get 1.8. so 1.8 is the key, this is the absolute error that is associated with R dash, it will R dash হয় না হয়, তো absolute error to আমি পাই গলো. So once you calculate the value of absolute error, then what is the measured value? So already you have calculated the absolute error using this formula, so this formula is given, এই formula তো দিয়া থাকিব. So what is the value of absolute error? 1.8. Then what is the measured value of R dash? Measured value to সদায় কি হ'ব, R dash মানে কিমান হ'ব, the true value. What is the true value? 66.7 plus minus the absolute error, that is 1.8. So this is the final answer. Okay, so অলপ কমপ্লিকেটেড বস্তুটো, বাট তুমি ভিডিঅ'টো 2 বাৰ চোৱা 3 বাৰ চোৱা, তুমি চাই বস্তুটো বুজিবা, ঠিক আছে। এবাৰতে তুমি বুজি নাপাব পাৰা, so that's why I have made all these videos. Okay, so you can watch 2 times 3 times 4 times any times. Okay, and if you have doubts, then you can talk with me in Zoom or somewhere. Okay, now let's move to an special case. A special case, there is suppose আমি কি কি পালোঁ, এইমাত্ৰ কি কি বস্তু কৰিলোঁ আমি, z equal to a plus b হ'লে কিমান হয়, z equal to a minus b হ'লে কিমান হয়, the same thing del z কিমান থাকে তেতিয়া, del a plus del b থাকে, this is the maximum error. So similarly আমি কি কৰিলোঁ আকৌ, if z equal to a by b or z equal to a into b, then কিমান হ'ব, del z by del z equal to কিমান, del a plus del b by del b. So this is the absolute error for multiplication or division. Okay, already we have used this one formula, and also we solved some numericals from NCERT textbook. Now suppose z equal to a square, যদি power থাকে, if z equal to a square, then what is the relative error, এটো কিমান হ'ব, how can we prove? Okay, so z equal to a square কেনেকৈ লিখিব পাৰি, z equal to a into a লিখিব পাৰি নে নাই, লিখিব পাৰি. Now if z equal to a into b আছিলে, তেতিয়া তোমাৰ কিমান আছিলে relative error to, what is the relative error? If z equal to a into b, then this is the relative error, del z by z কিমান আছিলে, del a by a plus del b by b. Now this form is quite similar to this form না, same form. ইয়াত z a into a আছে, ইয়াত z to a into b আছে, তো কিমান হ'ব ইয়াত, del z by z del a by a আহিব ইয়াত, প্লাছ ইয়াত কিমান আছিলে, del b by b আছিলে, because of this b. Now here only a is there, so that's why again del a by a. So del a by a plus del a by a কিমান হ'ব, twice del a by a. So if z equal to a square, then what is the relative error, twice del a into a. So similarly if z equal to a to the power n, if z equal to a to the power n, then what is the del z by del z, then what is the del z by z, it is n into del a by a. Okay, then it will give you n into del a by a. Is it clear? If z equal to a square, then del z by z kiman, twice del a by a. Where from these things come? From this formula. So similarly you can also prove that if z equal to a to the power n, then del z by z kiman hobo, n del a by a hobo. Okay, then aru eta formula ase ki, if z equal to a to the power p, b to the power q divided by c to the power r, then what is the del z by z, এই পাওয়ারটো চাবা, এই পাওয়ারটো কত ইয়াত দি দিবা, del a by a plus সদায় প্লাস দিবা, q del b by b q, then again plus r del c by c. If z is in this form, then the relative error that is associated with z can be written as p del a by a, q del b by v, and r del c by c. Okay, so this formula is very important, very very important, so always you have to keep in mind. So suppose if z equal to a to the power n, then directly you can write this, and if z equal to a to the power p b q by c r, then just you have to put the power and then you have to take the relative error del a by a. So similarly q. Okay, now let's do a problem. Hey problem, find the relative error in z.
বহুত বাঢ়িছে তো ফৰ্মটো কেনেকুৱা তোমাৰ জেড ইকুৱেল টু এ টু দি পাৱাৰ কিমান আছে 4 আছে বি 1/3 আছে চি ডি 3/2 আছে অ'কে চ' এইটোৰ লগত একেই হৈ আছে ন বস্তুটো দেখিছা যেতিয়া এনেকুৱা থাকে তেতিয়া কি লিখিছিলোঁ আমি ডেল জেড বাই জেড দিছ ইজ দ্য ৰিলেটিভ এৰৰ পি ইনটু ডেল এ বাই এ কিউ ইনটু ডেল বি বাই বি আৰ ইনটু ডেল চি বাই চি দেন ইন দিছ কেছ কিমান লিখিম পি মানে কিমান ইয়াত 4 দিছ ইজ দ্য পাৱাৰ চ' 4 just 1 minute okay so now we have to write del z by z that is 4 as a power this is the 4 so 4 del a by a okay so similarly here what is the power that is 1/3 so plus ahiboy 1/3 del b by b okay then what is the c what is the power of c 1 so plus 1 into c plus what is the power of d 3/2 so 3/2 d then what is the final answer the final answer can be written as 4 del a by a plus 1/3 del b by b plus c plus 3/2 d okay so this is the final answer okay so in this way you can solve all these things now one more important problem is that suppose the period of oscillation this is the simple pendulum the period of oscillation formula for a simple pendulum the simple pendulum jeta tumi period of oscillation uliaba tar formula to etu thik ase to yat ki koise swa the measured value of L is 20 cm known to 1 mm accuracy okay so what does it mean that measured value of L so what is the true value of L the true value of L kiman what is the true value of L 20 centimeter with 1 mm accuracy so with 1 mm accuracy means what is the absolute error del L equal to 1 mm okay then what is the time period for 100 oscillation the pendulum is found to be 90 seconds so what is the true value of time period means t what is the true value means exact value 90 seconds and what is the error 1 second resolution so del t equal to 1 second okay so here the most important thing is that this is the time period formula for simple pendulum and this is the measured value the measured value means 20 centimeter known to 1 millimeter accuracy so that means this 20 centimeter is the true value etu ki true value mane monot rakhiba kintu true value plus absolute error that will give you the measured value hoday monot rakhiba true value plus minus absolute error কি সদায় কি ভ্যালু দিব তোমাক measured value দিব ঠিক আছে সো ট্ৰু ভ্যালুটো কিমান ইয়াত 20 absolute error টো কিমান 1 mm ঠিক আছে of the length তো ইয়াত তো 1 mm ত আছে ইয়াত তুমি 20 cm আছে সো you have to convert to same unit তো same unit to convert কৰিবলৈ কি কৰিব লাগিব এটো L equal to 20 cm del L to কি কৰিব লাগিব মই 1 mm means what 0.1 cm okay 0.1 cm so this is the value of del L then what is the t what is the true value of t that is 90 second time period and what is the del t that is 1 second so these two units are same so we don't have to convert now you have to find out the accuracy in the determination of z so accuracy means what you have to find out the percentage error and relative error in z percentage error now what is the t equal to twice pi root L by z just square it square when t square here efale kiman ahibo 4 pi square etu kiman hobo L by z because if you square the square root that will cancel so now what is the value of z kiman hobo 4 pi square L by t okay so this is the value of the z ঠিক আছে তো z value তোমার পাই গলো now this is the value of z এটা কি হ'ব তোমাৰ we have to find out the relative error in z so what is the relative error formula কিমান আছিল del z by z হ'ব হয় না this is the relative error now you see this quantity is 4 pi square this is constant so constant or কোনো error না থাকে so you don't have to sense just put as it is 4 pi square now this z depends on কাৰ ওপৰত ডিপেন্ড কৰিছে
L by T ওপৰত ডিপেণ্ড কৰিছে চ' ইটছ লুক লাইক ডেট দিছ ইজ লাইক Z ইকুৱেল টু A by B মনত আছেনে Z ইকুৱেল টু A by B টাইপ হৈছে G ইকুৱেল টু L by T G ইকুৱেল টু L by T দিছ কনষ্টেণ্ট চ' ইয়াৰ চেঞ্জ কৰিব নালাগে L by T আছে চ' ইফ Z ইকুৱেল টু A by B দেন হোৱাট ইজ দ্য ডেল Z by Z কিমান আছিলে del A by A প্লাছ del B by B চ' ইয়াত কিমান আহিব L by T আছে হয়নে নহয় তো L by T হ'লে অলপ ভালকৈ লিখিছোঁ বস্তুটো del G by G so that is 4 pi squared constant সদায় থাকিব then L by টো কেনেকৈ লিখিম মই del L by L plus del T by T okay so this is the formula okay so there might be some mistakes is there oh acha. So there might be some mistakes so this is T square actually this T square okay so this formula is there is a T square so T square থাকিলে কি আছিল এটো তোমাৰ কি হৈছিল Z equal to A by B আহি গৈছে so Z equal to A by B হলে কিমান হ'ব del Z by Z equal to কিমান del A by A plus del B by B বাট ইয়াত এটা স্কোয়াৰ আছে স্কোয়াৰ থাকিলে কি হ'ব আগত 2 আহি যাব হয়নে নাই সো ইয়াত এই যে স্কোয়াৰটো আছে এই যে স্কোয়াৰটো থাকি গ'ল নহয় স্কোয়াৰ থাকিলে কিমান হ'ব তোমাৰ ইয়াত এই প্লাস সাইনটোৰ আগত কিমান আহিব এই যে প্লাস সাইন তুমি লিখিলা হেতু কিমান আহিব এটা 2 আহি যাব ঠিক আছে বিকজ দি পাৱাৰ ইজ 2 সো দিস ইজ দ্য del Z G by G সো দিস ইজ দ্য এবসলিউট এৰৰ ইন G সো এবসলিউট এৰৰ G কোনটো ভ্যালু তোমাৰ এইটো ভ্যালু ঠিক আছে এইটো আহিছে সো কোবা আহিছে 2 টো গম পাইছা ওকে সো নাও this is the constant so this 4 pi square constant so তাৰ কোনো এৰৰ নাথাকে so এৰৰ নাথাকিলে হেতু কি হ'ব তুমি সদায় এটো নাইকিয়া কৰি দিবা লিখিব নালাগে so always look the thing where G depends on L and T not pi because pi is a constant ঠিক আছে তো pi টো তোমাৰ constant value তো এই G ৰ কাৰ ওপৰত ডিপেন্ড কৰে মেইনলি L আৰু T ৰ ওপৰত so this is the formula del G by G equal to this okay so this is the formula now what is the value of L put here what is the value of del L already converted the units put here then T equal to 90 second put here sorry then del T equal to 1 second okay so this is the formula okay so bhalke likho formula to moi so these problems are very conceptual so you have to watch the video 2 or 3 times if you don't understand it because if you are capturing capacity is good then you can understand in one time but if you don't understand then don't have to worry just watch the video 2 or 3 times okay so this is the formula so this is the true value of L the true value of T this is the absolute error of L and this is the absolute error of T now these are the values now put these values and then finally you will get del G by Z equal to 0.32 so this is the relative error in Z now if you want to calculate the percentage error then you have to multiply this del G by Z into 100 this relative error you have to multiply it by 100 so itu 100 di multiply kori dia to 100 di multiply kori kiman paba 3.2 paba হয় না itu jodi 100 di multiply kori dio then it will give you kiman 3.2% but for simplicity tebole ki likhise they have written 3% okay so in this way you can calculate all these things so these two problems are very very important and always use the formula that is Z equal to A minus A plus B so all these things okay so thank you